রিপোর্টার আমার হ্যালো এভরিওয়ান, আশা করো সকলোই ভালে আছে। ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো দেউতা এতিয়া মোক ড্রপ কৰিব আছে, আমি যাম মৰিকলং ষ্টেচনলৈ। চ' তাৰপৰাই মোৰ লগৰবোৰ আহিব এণ্ড তাৰপৰাই আজি আমি যাম বুলি ভাবিছোঁ। ট্ৰেইন জাৰ্ণি ষ্টেচন পাম আৰু আৰু এতিয়া আপোনালোকতো কোৱাই নাই মই জম্মু ক'ত যাব ওলাইছোঁ। চ' মই যাব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটি, যিহেতু আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে। বহুত গৰম, আমি পল্টন বজাৰ আহি পালোঁ, ষ্টেচন আহি পালোঁ, এণ্ড দেন আমি এতিয়া ক'ৰবাত খাবলৈ গৈ আছোঁ। যি ৰ'দ দিছে আজি, ভাবিছিলোঁ আজি ৰ'দ নিদিব, এতিয়াতো আৰু বহুত দূৰ যাবলগীয়া আছে, যিও যাম যিহেতু। ইয়াত আইচক্ৰীমো পায়, মই আইচক্ৰীম খাম। অৰ্ডাৰ কি দিছোঁ? তাকে কি অৰ্ডাৰ দিছোঁ? বৰ্তমান আমাৰ লগত এইকেইটাই মানুহ আছে আৰু বাকীকেইটা নাই, দেখুৱাম লাহে লাহে বাকীকেইটাকো। চ' ফাইনেলি পাই গ'লোঁ জিঅ', এণ্ড আজি বহুত ভিৰ আছিলে। আজি বুলি নহয় সদায় ভিৰ হয় জালুকবাৰীত। চ' ফাইনেলি আহি পাই গ'লোঁ এণ্ড আজি হয়তো বহুত বেছি গৰম, মানে মই বুজিব পৰা নাই, এক্সট্ৰিমলি গৰম পৰিছে আজি। এণ্ড এতিয়া আমি আমাৰ কামখিনি কৰিম, এণ্ড দেন আমি আবেলি ট্ৰেইনতে উভতি যাম। জিঅ' কেম্পাছটো চাগে গোটেই আজি চাব নোৱাৰিম, কাৰণ কি আমাৰ তাত এনেও টাইম নাই, এণ্ড আমাৰ 4:30 ট্ৰেইন আছে। চ' জল্দি জল্দি কামখিনি কৰি আৰু ইয়াৰ পৰা যাবগৈ লাগিব। কামটো হৈ গ'ল, এণ্ড এতিয়া আমি অলপমান জিঅ'খন চাম। আমি ফুৰিম বুলি ভাবিছিলোঁ কিন্তু আমাৰ তাত টাইমে নাই ফুৰা, কি কৰিব আৰু কলেজৰ কাম, আমি দুখনকে চাওঁ আৰু। তো আমি এতিয়া ইয়াৰ পৰা ওলাম, এণ্ড বেছি ইমান চোৱা নহ'ল যিহেতু আমি এটা কি কয় এইটো চেক্টৰ দি আছিলে, আচ্ছা এডমিনিষ্ট্ৰেটিভ হেৰিত আহিছিলোঁ। চ' বেছি ঘূৰিব নোৱাৰিলোঁ, ইমানেই আছিলে। এণ্ড আমি এতিয়া ইয়াৰ পৰা পল্টন বজাৰ যাম, মানে ৰেলৱে ষ্টেচন। চ' আজি বেছি ঘূৰা ফুৰা নহ'লেই, ভাবিছিলোঁ অলপ টাইম পাম বুলি, বাট নেপালোঁ। চ' আপোনালোককো একো দেখুৱাব নোৱাৰিলোঁ, বাট ষ্টিল আই হোপ আপোনালোকে ভিডিঅ'টো চাই এনজয় কৰিছে। এণ্ড আজি মোৰ এইটো ফাৰ্ষ্ট কাইণ্ড অফ চ'লো ট্ৰিপ আছিলে ফ্ৰেণ্ডছৰ লগত, এটা শ্বৰ্ট ট্ৰিপ। চ' ভাল লাগিছে আজি লগৰবোৰৰ লগত আহি, এণ্ড এতিয়া যোৱাখিনিও আপোনালোকক দেখুৱাম। চ' ভিডিঅ'টো চাই থাকিব। চ'টো কেনেকুৱা লাগিছে? আমি এতিয়া গৈ আছো ভাত খাবলৈ, কিন্তু মোৰ মন আছিলে
আহি খুজ কাহি আহি রোডত রোডত খুজ কাহি কাহি ফাইনালি আমি আমার হোটেল খন পালো খোয়া সো এজ ইউজুয়াল এখনো নহয় সবে মানে এতিয়া এনেকুৱা হৈছে য'ত ত'ত সোমাই থাকো শুন গৈছে গৰমত ফুলো লৈ গৈ আছে সাজি ফুলে সঁচাকে এনেকে বোলে আমাৰ বোলে ট্ৰেইন গুচি গ'ল তাকে কেউ গৈ আছে রিপোর্টার আমার রিপোর্টার কোয়া এখানে নামিব পারি ন বন্ধ আছে তো নামিব আপনার নকরবি দে এনেকা ধাক্কা মুক্কা নকর তলফালে চা আগত তো এতিয়া আমি ৰখি আছো প্লেটফৰ্মটো দিয়া নাই আমাৰ ট্ৰেইনখন অহা নাই সো এনেকুৱা গৰম মানে ইয়াত অৱস্থা নাইকিয়া হৈছে আমাৰ হয়নে নহয় কেমেৰামেন কেমেৰামেনৰ হাতখন আহিছে এইফালে কিয় গৈ আছো দৌৰিব লাগিব আৰু এতিয়া চল রে রে।